Kaziranga Honali Bag. মুখ্যমন্ত্রী সামাজিক মাধ্যমত শেয়ার করিলে ফটো সমগ্র বিশ্বতে 30টামান সোনালী বাঘৰ অস্তিত্ব ঠাৱৰ কৰা হৈছে ভাৰতৰ ভিতৰত একমাত্ৰ কাজিৰঙাই সোনালী বাঘৰ আবাসভূমি বুলি বিবেচিত হৈ আহিছে এই পৰ্যন্ত বিৰল সোনালী বাঘৰ চাৰিটাৰ অৱস্থিতি পোৱা গৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত Kaziranga 106F Namor E Hunali Baktur photocon Kate in Man Agote, Poribik photographer Goropram Narayane Tulisil. Hamasik my Tom X or Handelot, a photocon upload Kori Mukamatri Himonto Bisto Hormai Nikile, Majestic Beauty. Postis January, Rastio Pojoton di Bakupoli came Mukamati Hormai Agbar Haisil, a post. News Text Report, News 18, Assam Northeast. Kaziranga Honali Bag. মুখ্যমন্ত্রী সামাজিক মাধ্যমত শেয়ার করিলে ফটো সমগ্র বিশ্বতে 30টামান সোনালী বাঘৰ অস্তিত্ব ঠাৱৰ কৰা হৈছে ভাৰতৰ ভিতৰত একমাত্ৰ কাজিৰঙাই সোনালী বাঘৰ আবাসভূমি বুলি বিবেচিত হৈ আহিছে এই পৰ্যন্ত বিৰল সোনালী বাঘৰ চাৰিটাৰ অৱস্থিতি পোৱা গৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত কাজিৰঙা 106F নামৰ এই সোনালী বাঘটোৰ ফটোখন কেইদিনমান আগতে পৰিবেশ ফটোগ্ৰাফাৰ গৌৰৱৰাম নারায়ণে তুলিছিল সামাজিক মাধ্যম এক্সৰ হেণ্ডেলত এই ফটোখন আপলোড কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই লিখিলে মেজেষ্টিক বিউটি 25 জানুৱাৰী ৰাষ্ট্ৰীয় পৰ্যটন দিৱস উপলক্ষে মুখ্যমন্ত্ৰী হৰমাই আগবঢ়াইছিল এই পোষ্ট News Text Report, News 18, Assam Northeast. Kaziranga Honali Bag. মুখ্যমন্ত্রী সামাজিক মাধ্যমত শেয়ার করিলে ফটো সমগ্র বিশ্বতে 30টামান সোনালী বাঘৰ অস্তিত্ব ঠাৱৰ কৰা হৈছে ভাৰতৰ ভিতৰত একমাত্ৰ কাজিৰঙাই সোনালী বাঘৰ আবাসভূমি বুলি বিবেচিত হৈ আহিছে এই পৰ্যন্ত বিৰল সোনালী বাঘৰ চাৰিটাৰ অৱস্থিতি পোৱা গৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত কাজিৰঙা 106F নামৰ এই সোনালী বাঘটোৰ ফটোখন কেইদিনমান আগতে পৰিবেশ ফটোগ্ৰাফাৰ গৌৰৱৰাম নারায়ণে তুলিছিল সামাজিক মাধ্যম এক্সৰ হেণ্ডেলত এই ফটোখন আপলোড কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই লিখিলে মেজেষ্টিক বিউটি 25 জানুৱাৰী ৰাষ্ট্ৰীয় পৰ্যটন দিৱস উপলক্ষে মুখ্যমন্ত্ৰী হৰমাই আগবঢ়াইছিল এই পোষ্ট News Text Report, News 18, Assam Northeast.